আমি আপোনাক জনায় আছো যে SCERTৰ 105 কোটি টকা কেলেংকাৰী তদন্ত পূৰ্ণগতিত চলি আছে আৰু কেলেংকাৰী জড়িত থকাৰ অভিযোগত শেহতীয়াকৈ দায়িত্বৰ এজন কৰ্মচাৰী সুনমনি নাথক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইখিনি মুহূৰ্তৰ খবৰ আমাৰ হাতলৈ আহিছে বিদ্যুৎ কলিতা এই মুহূৰ্তত CM ভিজিলেন্সত উপস্থিত হৈছে কালি মনোজ দাস নামৰ এজনকো জেৰা চলোৱা হৈছিল CM ভিজিলেন্সৰ কাৰ্যালয়ত উপস্থিত হৈছে বিদ্যুৎ কলিতাক জেৰা চলাব CM ভিজিলেন্সে পলাতক হৈ থকা বিদ্যুৎ কলিতা CM ভিজিলেন্সত হাজিৰ হোৱা বুলি জানিব পৰা হৈছে সমন জাৰি কৰা হৈছিল বিদ্যুৎ কলিতালৈ আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিকে আমাক জনাইছিল যে প্ৰথম পৰ্যায়ত 12 জনলৈ সমন প্ৰেৰণ কৰা হৈছিল এই সমন প্ৰেৰণ কৰা 5 জনক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সংবাদকৰ্মীৰ পৰা RTI কৰ্মীলৈ ডাইটৰ কৰ্মচাৰীলৈ আৰু পুনৰ আজি বিদ্যুৎ কলিতাক জেৰা চলাব CM ভিজিলেন্সে ইতিমধ্যে কাৰ্যালয়ত হাজিৰ হৈছে বিদ্যুৎ কলিতা আমি পুনৰবাৰ সংযুক্ত হৈছো আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিকৰ সৈতে ঋতিক জয়ন্ত ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে 5 গৰাকী গ্ৰেপ্তাৰ হৈছে আৰু বিদ্যুৎ কলিতা বৰ্তমান CM ভিজিলেন্সত উপস্থিত হৈছে এই বিদ্যুৎ কলিতাক কেইবাদিনো ধৰি যেতিয়া এই কেলেংকাৰী তদন্ত আৰম্ভ হৈছিল সেইদিন ধৰি তেওঁক মতা হৈছিল আন সকলো লোক অনুপ শইকীয়া হওক বা অভিজিৎ গগৈ তেওঁলোক আহিছিল আৰু তাৰপিছতে তেওঁলোকৰ যে উপযুক্ত প্ৰমাণ পোৱাৰ পিছত গ্ৰেপ্তাৰ হৈছে আৰু আজি বিদ্যুৎ কলিতাক জেৰা কৰা হ'ব তেওঁৰ বিৰুদ্ধে যি তথ্য লাভ কৰিছিল ধন লোৱাৰ সেই তদন্ত তথ্যৰ ওপৰত তেওঁৰ পৰা সোধপোছ কৰিব CM ভিজিলেন্সৰ তদন্তকাৰী দলে আৰু যেতিয়া প্ৰমাণ আৰু তথ্য লাভ কৰিবলৈ সক্ষম হ'ব হয়তো বিয়লি ভাগত বিদ্যুৎ কলিতাও গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে তাৰ সমান্তৰালভাৱে আজিৰ দিনটোত কেইবাগৰাকী লোককো সমন কৰিছিল আজি মাতিছিল কিন্তু বৰ্তমান সময়লৈকে আহি উপস্থিত হোৱা নাই য'ত নাম বৰ্তমানলৈকে প্ৰকাশ কৰা নাই CM ভিজিলেন্সৰ ফালৰ পৰা কিন্তু কোনো দল সংগঠনৰ নেতৃত্ব নেতা দল সংগঠনৰ নেতাও ইয়াত আছে বুলি আমাক জনাইছে আৰু তেওঁলোককো ইয়াত জনাইছে তাৰ সমান্তৰালভাৱে আন কেইবাগৰাকীও সাংবাদিকৰ নামো ইয়াত উল্লেখ হৈছে আৰু হয়তো পৰৱৰ্তী সময়ছোৱাত সেই সাংবাদিকসকলকো মতা হ'ব তেওঁলোককো জেৰা কৰা হ'ব আৰু উপযুক্ত প্ৰমাণ থকা যি সাংবাদিক আছে সাংবাদিকক গ্ৰেপ্তাৰ হ'ব তাৰ সমান্তৰালভাৱে আন কেইবাটাও দল সংগঠনৰ নেতৃস্থানীয় লোকো ইয়াত জড়িত থকাৰ তথ্য লাভ কৰা হৈছে আৰু তেওঁলোককো ইয়াত জেৰাৰ কাৰণে মতা হ'ব আৰু সোধপোচ কৰা হ'ব হয় ঋতিক শেৱালী দেৱী শৰ্মাই CM ভিজিলেন্সৰ জেৰাত বহু বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে কোনজন সংবাদকৰ্মী বা কোনজন RTI কৰ্মী কিমান লাখ টকাৰ লেনদেন হৈছিল একাউণ্টৰ পৰা কিমান টকা ট্ৰান্সফাৰ কৰাইছিল বা কিমান নগদ ধন দিছিল বহু বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে CM ভিজিলেন্সৰ সন্মুখত বিদ্যুৎ কলিতাক কিমান টকা দিছিল এই সন্দৰ্ভত কি ধৰণৰ তথ্য প্ৰকাশ কৰিছিল CM ভিজিলেন্সক শেৱালী দেৱী শৰ্মাই চাওক জয়ন্ত গোটেই বিষয়টোত শেৱালী দেৱী শৰ্মাই পোনপটীয়াকৈ কাৰ লগত যোগাযোগ কৰিছিল বা বিদ্যুৎ কলিতাৰ লগত কৰিছিল নাই সেইটো এতিয়াও স্পষ্ট নহয় কিন্তু ৰবিজিৎ গগৈ হওক অনুপ শইকীয়া বিদ্যুৎ কলিতা এই গোটেইকেইজন যি একেটা গ্ৰুপৰ আমি যদি কওঁ একে গ্ৰুপৰ একেলগে তেওঁলোকে উঠা বহা কৰে একেলগে থাকে আৰু এই গোটেই বিষয়টোত আন কেইবাজনৰ লোকৰো নাম সাঙুৰ খাব পাৰে ইয়াত কিমান টকা প্ৰকৃততে দিছিল সেইটো এতিয়াও ৰাজহুৱা কৰা নাই কিন্তু বিদ্যুৎ কলিতাৰ একাউণ্টতো ভালেমান টকা কিবা লাখ টকা যি চৰকাৰী একাউণ্ট আছিল SCERT সেই SCERTৰ একাউণ্টত সোমোৱাৰ কথা আমি জানিব পাৰিছোঁ হয় ঋতিক অকণমান যদি বিদ্যুৎ কলিতাৰ প্ৰফাইলৰ বিষয়ে কয় আপুনি কৈছে যে একেটা গ্ৰুপৰে হয় গোটেইকেইজন অকণমান যদি প্ৰফাইল কিছু কৈ দিয়ে এইখিনি মুহূৰ্তত চাওক আমি যদি প্ৰফাইল হিচাপে চাওঁ এতিয়া অনুপ শইকীয়া এটা সময়ত তেওঁ এটা সংগঠনৰ লগত জড়িত আছিল তাৰপিছত ৰাজনীতি আহিল ব্যৱসায়ী বুলি নিজকে কয় ৰবিজিৎ গগৈও অনুৰূপ এনেধৰণেই তেওঁ RTI কৰ্মী ব্যৱসায়িক বিদ্যুৎ কলিতাও তেওঁ বিভিন্ন ব্যৱসায় থকাৰ কথা কয় আৰু এনেধৰণে তেওঁলোকে ব্যৱসায়ীটো আচলতে এই ব্লেকমেইলিঙৰ ব্যৱসায়ী বুলি আমি ক'ব পাৰোঁ ধন্যবাদ ঋতিক ধন্যবাদ জনাম এই মুহূৰ্তত আপোনাক বিদ্যুৎ কলিতাৰ পৰা কি কি তথ্য লাভ কৰে CM ভিজিলেন্সে সেয়া লক্ষণীয় হ'ব জেৰা চলোৱা হ'ব বিদ্যুৎ কলিতা ইতিমধ্যে CM ভিজিলেন্সত উপস্থিত হৈছে আৰু কিছু সময় পিছতে জেৰা আৰম্ভ হ'ব আৰু জেৰাকালত কিমান টকাৰ লেনদেন হৈছিল কিমান টকা শেৱালী দেৱী শৰ্মাৰ পৰা লাভ কৰিছিল বিদ্যুৎ কলিতাৰ পৰা আৰু কাৰ কাৰ একাউণ্টলৈ বা পকেটলৈ ধন গৈছিল এই নেক্সাছটোত বিদ্যুৎ কলিতা কেনেভাৱে জড়িত সেই তথ্য উদঘাটন কৰিবৰ বাবে বৰ্তমান মাৰাথন জেৰা চলাব বিদ্যুৎ কলিতাক